వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా ఓం గణపతయే నమః. నమస్కార. বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ. লৈ আহিছোঁ আপোনালোকৰ আজি দিনটোৰ দিনপঞ্জী. আজি 27 জেঠ সোমবাৰ, 1431 ভাস্কৰাব্দ, ইংৰাজী 10 জুন 2024 চন, ভাৰতীয় 20 জেঠ আৰু মুং 3 জালহজ. আজি সূৰ্যোদয় প্ৰাতঘণ্টা 4:32:10 আৰু সূৰ্যাস্ত সন্ধ্যা 6:57 ব্ৰহ্মমুহূৰ্ত সূৰ্যোদয়ৰ ঠিক 48 পূৰ্বৰ সময়খিনি যোগ সাধনা, জপ, তপ, বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল শুক্লা চতুৰ্থী তিথি, দিনৰ 4:15:36 পৰ্যন্ত। আজিৰ নক্ষত্ৰ হ'ল পুষ্যা নক্ষত্ৰ, 9:39:56 আজিৰ যোগ হ'ল ধ্ৰুৱযোগ, দিনৰ 4:47:26 পৰ্যন্ত। আৰু আজি কৰণ হ'ল বৃষ্টিকৰণ, ধ্ৰুৱযোগ অৰ্থাৎ স্থিৰতা। আজিৰ জন্মজাতক স্থিৰ, গম্ভীৰ আৰু সকলো কাম তেওঁ স্থিৰতাৰে সম্পন্ন কৰি তোলে। দীৰ্ঘায়ু, ধনী, লোকপ্ৰিয় আৰু স্থিৰ বুদ্ধি আৰু বলৱান হয়। এই যুগত স্থিৰ নিৰ্মাণ কাৰ্য যেনে ঘৰ, দলং, লাইব্ৰেৰী আদি ক্ষেত্ৰত অতি শুভ। গতিকে শুভ যুগেই হয়, কোনো মাংগলিক কাৰ্যৰ ক্ষেত্ৰতো ই শুভ যুগ। আৰু এতিয়া চাওক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি, বুধ, বৃহস্পতি, শুক্ৰ বহি আছে বৃষভ ৰাশিত, মংগল বহি আছে মেষ ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, ৰাহু মীন ৰাশিত, কেতু কন্যা ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে কৰ্কট ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব কৰ্কট ৰাশি, বিপ্ৰবৰ্ণ বায়ুযোগ, দেৱগণ মেষৰ অস্তি, অষ্টোত্তৰী চন্দ্ৰ আৰু বিংশোত্তৰী শনিৰ দশা। 9:39:54 যোৱাত দেৱাৰীগণ বৰাহৰ অস্তি, বিংশোত্তৰী বুধৰ দশা। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তা যোগ, মতান্তৰে 15-দিনীয়া বেইচা যোগ। মৰণত দুখ নাই আৰু আজি যাত্ৰা নাই, ৰিক্তাদি দুখ। দিনৰ 4:15:36 যোৱাত তীথাৰ মিত্ৰ যোগ আছে আৰু যাত্ৰা শুভ, পূব পশ্চিমে যাত্ৰা নাই। 9:36:56 যোৱাত নক্ষত্ৰ দোষ। গতিকে যিহেতু আজি সোমবাৰ, কোনো যাত্ৰাত যদি আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখখন এবাৰ দাপোনত চাওক আৰু যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰক। সোঁ ভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনাৰ যাত্ৰাত যি দোষ আছে সেই দোষ নাশ হ'ব। আৰু আজি শুভকৰ্ম নাই, খাদ্যত আজি মূলা নিষিদ্ধ। দিনৰ 4:15:36 যোৱাত বেল খোৱাও নিষেধ। আৰু আজি যোগিনী নৈঋত্য কোণত, দিনৰ 4:15:36 যোৱাত দক্ষিণে। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 6:21:03 পৰা ৰাতিপুৱা 8:57 আৰু কাল ৰাতিৰ সময় হ'ল ৰাতি 10:42 পৰা 11:20:47 পৰ্যন্ত। গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ যাত্ৰা, শুভ কাৰ্যৰ ক্ষেত্ৰত এই কালবেলা আৰু কাল ৰাতিৰ সময়খিনি। আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 3:15 পৰা 4:58 আৰু আজিৰ অমৃত যোগ হ'ল দিনৰ 8:14 পৰা 10 বজালৈকে ৰাতিপুৱাৰ ভাগত আৰু ৰাতি 8:51 পৰা 11:46 এক বজাৰ পৰা ৰাতি 2:33 এই মহেন্দ্ৰ যোগ আৰু অমৃত যোগ। গতিকে এই অমৃত যোগত আপুনি যিকোনো শুভ কাৰ্য, মাংগলিক যাত্ৰা আদিৰ ক্ষেত্ৰত অতি উত্তম। আৰু আজি চতুৰ্থীৰ একদিষ্ট সন্দীপন, উমা চতুৰ্থী বত, চৰাইদেউ জিলাৰ সাপেখাতি 2 নং হাওফাও গাঁৱৰ হৰিমন্দিৰৰ নামাচাৰ্য সুশীল শৰ্মা, শ্ৰৱণী সত্ৰৰ কৃষ্ণ পাৱন দেৱ, শিমলুগুৰীয়া অধ্যাপক মহিৰাম ভট্টাচাৰ্য, বিদ্যাৰত্ন দেৱ, বৰঠাই নগৰীয়া সত্ৰত পুৰুষোত্তম গোস্বামী, তিতাবৰ সত্ৰৰ কেশৱচন্দ্ৰ দেৱ, কপাহাৰাহতগুৰি সত্ৰৰ বুঢ়াভকত প্ৰবোদ বৰা আৰু মাজুলী চামগুৰি সত্ৰৰ সত্ৰাধিকাৰ কৰ্দম আটাৰ আজি তিৰুভাৱ তিথি। আৰু এতিয়া চাওঁহক আজিৰ চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাশিফল। মেষ অৰ্থলাভৰ সুখ, বিষ, পীড়া, অশান্তি, গতিকে অকণ কষ্ট হ'ব পাৰে, গতিকে সাৱধানে চলক। মিথুন আশা ভংগ, নিৰাশা নহ'ব, মনক শান্ত ৰাখক। কৰ্কট যান বাহনৰ লাভ,
সিংহ ধন লাভাদি আছে আজি, কন্যা ভ্রমণত বাধা, গতিকে চাই চিতি চলক, তুলা প্রতারিত অশুভ, গতিকে সকলো বন্ধু বান্ধবে আজি বিশ্বাস নকৰিব, বৃশ্চিক ধন বৃদ্ধি, ধনু সন্মান হানি, গতিকে চাই চিতি চলক, মকর কর্মর সাফল্য, কুম্ভ শত্রু বৃদ্ধি, কারোর লগত শত্রুতা করা বন্ধ করক আজি, মীন আয় বৃদ্ধি। গতিকে বন্ধু বান্ধবী সকল, এয়া আছিল আজির দিনটির দিনপঞ্জী। ধন্যবাদ।